অন্য ঠাইতকৈ পৃথক এখন চহৰ এই চহৰখনো আছে তিনিখনকৈ ৰাজধানী কিন্তু এই ব্যতিক্ৰমী চহৰখন ক'ত আছে আমি বিভিন্ন সময়ত বিশেষ কিছুমান সৌন্দৰ্য আৰু ঐতিহাসিক সমলৰ দ্বাৰা পৰিচিত চহৰ নাম শুনিছো কিন্তু আজি আমি কওঁ অন্য এক কাহিনী আপুনি বাৰু জানেনে ভাৰতত কিমানখন নগৰ আছে ভাৰতৰ সৰ্বমুঠ চাৰি হাজাৰৰো অধিক নগৰ আছে দেশৰ সবাতোতকৈ ডাঙৰ নগৰখন হৈছে দিল্লী আৰু সবাতোতকৈ সৰু নগৰখন হৈছে কপৌথলা ভাৰতৰ এই নগৰবোৰৰ ভিতৰত এনে এখন নগৰ আছে যিখন নগৰ তিনিখনকৈ ৰাজ্যৰ ৰাজধানী দেশৰ পৰিকল্পিত নগৰসমূহৰ ভিতৰতেই অন্যতম এখন চহৰ হৈছে চণ্ডীগড় চহৰ দিল্লীৰ পৰা প্ৰায় দুশ তিৰাল্লিছ কিলোমিটাৰ নেলগত থকা এই চহৰখন পাঞ্জাৱ আৰু হাৰিয়ানাৰ ৰাজধানী ইয়াৰ উপৰিও কেন্দ্ৰীয় শাসিত হিচাপে হিসাবে স্থানী হৈছে চণ্ডীগড় ইতিহাসৰ পাতত উল্লেখ আছে যে চন্ডীগড় প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহরুর এখন সপোনৰ চহৰ আছিল আসিল সকলৰ বাবে স্বর্গ বুলি জনাজাত এই চহৰখন অতি পৰিকল্পিতভাৱে নিৰ্মাণৰ পৰিকল্পনা কৰিছিল জৱাহৰলাল নেহরুয় যাৰ বাবে আজিও অতি শৃংখলাবদ্ধ চহৰ হিচাপে জনাজাত এই চহৰখন